Hello students, today we are going to discuss the second part of the lesson Footprints Without Feet, which is included in your English supplementary reader. Now let us discuss the lesson. Till now we were discussing about Griffin, who was a brilliant scientist but was a lawless person, about his misdeeds and how he was trying to escape from the landlord. Now let us discuss what happened after that. Eager to get away from crowded London, he took a train to the village of Iping, where he booked 2 rooms at the local inn. Eager mane ishuk, crowded London, crowded mane khub besi bhir thoka, orthat জনবহুল লণ্ডনৰ পৰা আঁতৰিত যাবলৈ মন কৰি গ্ৰিফিনে আইপিং নামৰ গাঁওখনলৈ যাবলৈ ট্ৰেইন ধৰিলে, where he booked 2 rooms at the local inn, য'ত তেওঁ স্থানীয় ইন মানে হোটেল এখনত তেওঁ 2টা ৰুম বুক কৰিছিলে। ইন হৈছে এটা বিল্ডিং বা অট্টালিকা য'ত পৰ্যটকক থকা আৰু খোৱাৰ ব্যৱস্থা কৰি দিয়া হয় আৰু তাত সাধাৰণতে মালিকো লগতে থাকে। The arrival of a stranger at an inn in winter was in any case an unusual event. এজন অচিনাকি ব্যক্তি এই ইনখনলৈ অহাটো ঠাণ্ডাকালি এটা unusual মানে অস্বাভাৱিক ঘটনা। A stranger of such uncommon appearance set all tongues wagging. Wagging মানে moving, লৰচৰ কৰি থকা। ইয়াত tongues wagging মানে কথা বাৰ্তা পতাটো বুজোৱা হৈছে। অৰ্থাৎ এজন অচিনাকি ব্যক্তিক সেই গাঁওখনত দেখা পাই গাঁওবাসী উৎকণ্ঠিত হৈ পৰিছিলে আৰু সেইকাৰণে সেইজননো কোন সেই বিষয়ে তেওঁলোকে কোৱাকৈ কৰিবলৈ ধৰিছিলে। Mrs. Hall, the landlord's wife, made every effort to be friendly. অৰ্থাৎ সেই ইনখনৰ মালিকৰ পত্নীয়ে সকলো প্ৰকাৰে চেষ্টা কৰিছিলে, made every effort to be friendly. Friendly মানে হৈছে বন্ধুত্ব কৰা। সেই ইনখনৰ মালিকনীগৰাকীয়ে গ্ৰিফিনৰ লগত সহজ হ'বলৈ চেষ্টা কৰিছিলে। But Griffin had no desire to talk. কিন্তু গ্ৰিফিনৰ অলপো কথা পতাৰ ইচ্ছা নাছিলে, and told her, আৰু তেওঁক কৈ দিছিলে, My reason for coming to Iping is a desire for solitude. মই আইপিঙলৈ অহাৰ কাৰণটো হৈছে মোৰ solitude মানে হৈছে অকলশৰীয়া এটা অৱস্থা, সেই নিৰ্জনতাক উপভোগ কৰা, নিৰ্জনতাৰ মুখামুখি হ'বৰ বাবেহে গ্ৰিফিন আইপিঙলৈ আহিছে বুলি তেওঁ সেই ইনখনৰ স্বত্বাধিকাৰী পত্নীক জনালে। I do not wish to be disturbed in my work. মই মোৰ কামত অকণমানো আমনি আশা নকৰোঁ। Besides, an accident had affected my face. লগতে তেওঁ জনালে যে মোৰ এটা এক্সিডেণ্ট হৈছিলে আৰু সেই এক্সিডেণ্টটোৱে মোৰ মুখখনত বেয়াকৈ আঘাত হানিছিলে। Satisfied that her guest was an eccentric scientist and in view of the fact that he had paid her in advance, Mrs. Hall was prepared to excuse his strange habits and irritable temper. Satisfied মানে সন্তুষ্ট হ'ল that her guest was an eccentric scientist. Eccentric মানে আচহুৱা, অকণমান অদ্ভুত ধৰণৰ। তাৰমানে এই যিগৰাকী ইনৰ মালিকনী আছিলে তেখেতে সন্তুষ্ট হৈ গ'ল যে এই গ্ৰিফিন এজন অলপ আচহুৱা ধৰণৰ বিজ্ঞানী, তেনেকৈ তেওঁ মানি ল'লে। এণ্ড ইন ভিউ অফ দ্য ফেক্ট, আৰু এইটোৰ ক্ষেত্ৰত ডেট হি হেড পেইড হাৰ ইন এডভান্স, যে তেওঁ মহিলাগৰাকীক আগতীয়াকৈ সকলো টকা পইচা দি দিলে, তেওঁলোকক পে'মেণ্টটো কৰি দিলে। Mrs. Hall was prepared to excuse. Mrs. Hall সেইকাৰণে সকলোবিলাক কথা এক্সকিউজ কৰিবৰ কাৰণে বা এৰাই চলিবৰ কাৰণে, ক্ষমা কৰি দিবৰ কাৰণে প্ৰস্তুত হৈ গ'ল।
his strange habits and irritable temper. তাৰ অদ্ভুত আচৰণবিলাক, হেবিটছ মানে আচৰণ, এণ্ড ইৰিটেবল মানে খুব বিৰক্তিদায়ক, টেম্পাৰ মানে ইয়াত আচৰণ বা মানসিক অৱস্থাটো বুজাইছে যে মিছেছ হল সাজু হৈছিলে যে তেওঁৰ অদ্ভুত আচৰণবিলাক আৰু পটককৈ খং উঠা স্বভাৱটো সহ্য কৰিবলৈ তেওঁ প্ৰস্তুত হৈছিল। বাট দ্য ষ্টলেন মানি ডিড নট লাষ্ট লং, কিন্তু সেই চুৰ কৰা টকাখিনি বেছিদিন নগ'ল। এনেও চুৰ কৰা পইচা সাধাৰণতে বেছিদিন নাযায় বুলি কোৱা হয়। এণ্ড প্ৰেজেণ্টলি গ্ৰিফিন হেড টু এডমিট ডেট হি হেড ন' মোৰ ৰেডি কেছ। আৰু এতিয়া গ্ৰিফিনে এইটো মানিবলগীয়া হ'ল যে তেওঁৰ আৰু নগদ ধন জমা বেছি নাই। হি প্ৰিটেণ্ডেড, তেওঁ ভাও ধৰিলে, হাউএভাৰ ডেট হি ৱাজ এক্সপেক্টিং আ চেক টু এৰাইভ এট এনি মুমেণ্ট, যে তেওঁৰ এখন আহিবলগীয়া চেকৰ কাৰণে তেওঁ ৰৈ আছে, তেওঁ আশা কৰি আছে, এনেধৰণে তেওঁ ভাও জুৰি থাকিলে। Shortly afterwards, a curious episode occurred. তাৰ অলপ পাছতেই এটা অদ্ভুত এটা ঘটনা ঘটিলে। Very early in the morning, a clergyman and his wife were awakened by noises in the study. খুব ৰাতিপুৱাতে ক্লাৰ্জিমেন মানে a priest in the church, চাৰ্চত থকা পুৰোহিত আৰু তেওঁৰ পত্নী were awakened মানে তেওঁলোকে সাৰ পালে by noises, সেই শব্দবিলাকৰ পৰা in the study, অধ্যয়ন কক্ষত হোৱা মানে হুলস্থুলৰ পৰা তেওঁলোকে সাৰ পালে এই চাৰ্চৰ পুৰোহিত আৰু তেওঁৰ পত্নীয়ে। ক্ৰিপিং ডাউন ষ্টেয়াৰ্ছ, তললৈ তেওঁলোকে খটখটিৰে খুব বগোৱা পাই পেলাই তেওঁলোকে আহিলে। দে হাৰ্ড, তেওঁলোকে শুনিছিলে দ্য চিংক অফ মানি, পইচাৰ উলিওৱাৰ শব্দ, বিং টেকেন ফ্ৰম দ্য ক্লাৰ্জিমেনছ ডেস্ক, ক্লাৰ্জিমেনৰ ডেস্কৰ পৰা পইচা উলিওৱাৰ শব্দ তেওঁলোকে শুনিছিলে। উইদাউট মেকিং এনি নইজ এণ্ড উইথ আ পকাৰ গ্ৰাস্পড ফাৰ্মলি ইন হিজ হেণ্ড, দ্য ক্লাৰ্জিমেন ফ্লাং অপেন দ্য ড'ৰ। উইদাউট মেকিং এনি নইজ, কোনো শব্দ নকৰাকৈ, এণ্ড উইথ এ পকাৰ গ্ৰাস্পড ফাৰ্মলি ইন হিজ হেণ্ড। পকাৰ ইজ এন ইনষ্ট্ৰুমেণ্ট ইউজড ইন দ্য ফায়াৰ প্লেচ। পকাৰ হৈছে এটা আহিলা যিটো জুইশালত খৰি খুচৰিবলৈ ব্যৱহাৰ কৰা হয়, মেটেলৰ হয় সেইটো। আৰু সেইডাল হাতত জোৰেৰে ধৰি পেলাই ক্লাৰ্জিমেন পুৰোহিতজনে ফ্লাং অপেন দ্য ড'ৰ, তেওঁ জোৰেৰে সজোৰে দুৱাৰখন খুলি দিলে। ফ্লাংটোত ফ্লিং শব্দটোৰ পাষ্ট ফৰ্ম, ফ্লিং মানে হৈছে জোৰেৰে দলিয়াই দিয়া বা ঠেলা মাৰি দিয়া। টু থ্ৰ' উইথ গ্ৰেট ফ'ৰ্চ। Then to his amazement, he realized that the room appeared to be empty. Amazement মানে খুব বেছি আচৰিত হোৱা, a feeling of great surprise or wonder. তেওঁ খুব আচৰিত হৈ পেলাই অনুভৱ কৰিলে যে ৰুমটো খালী যেন লাগিছে দেখোন। He and his wife looked under the desk. তেওঁ আৰু তেওঁৰ পত্নীয়ে ডেস্কখনৰ তলত চালে, and behind the curtains, আৰু কাৰ্টেইন মানে পৰ্দাবিলাকৰ আঁৰতো তেওঁলোকে চালে, এণ্ড ইভেন আপ দ্য চিমনি, আৰু চিমনিটো ওপৰফালে আছে নেকি বুলি চিমনিটোতো চালে। দেয়াৰ ৱাজন্ট এ চাইন অফ এনিবডি, তাত কোনো থকাৰে কোনো চিন নাছিলে। য়েট দ্য ডেস্ক হেড বিন অপেনড এণ্ড দ্য হাউচ কিপিং মানি ৱাজ মিছিং। তথাপিতো কিন্তু ডেস্কখন খোলা আছিলে আৰু যিটো হাউচ কিপিং বা সেই ঘৰটো চলাবৰ কাৰণে যিখিনি টকা থোৱা হয় সেই টকাখিনি তাৰ পৰা নোহোৱা হৈ গৈছিলে। So here we come to know that the priest and his wife, that means clergyman and his wife, were very much surprised when they came downstairs and they examined the study but found nobody, but the housekeeping money was not there and the desk was also open. Extraordinary affair, the clergyman kept saying for the rest of the day. অদ্ভুত ঘটনা, পুৰোহিতজনে
দিনটোৰ বাকী সময়ছোৱাত এই কথাটো কৈয়ে থাকিলে but it was not as extraordinary as the behavior of Mrs. Hall's furniture a little later that morning কিন্তু এইটো মিছেছ হলৰ ঘৰত ফাৰ্নিচাৰবিলাকে আচবাবসমূহে কৰা আচৰণতকৈ বেছি আচৰিত ঘটনা নাছিলে The landlord and his wife were up very early এই যিখন ইন আছিলে ইনখনৰ মালিক আৰু তেওঁৰ পত্নী খুব সোনকালে সেইদিনা উঠিলে সাৰ পালে and were surprised to see আৰু তেওঁলোক আচৰিত হ'ল the scientist door wide open যে তেওঁলোকে সাইণ্টিষ্টজনৰ বিজ্ঞানীজনৰ দুৱাৰখন বহলকৈ খোলা দেখা পালে usually it was shut and locked সাধাৰণতে এখন বন্ধ থাকে আৰু লক কৰা থাকে and he was furious if anyone entered his room আৰু তেওঁ ভয়ংকৰ হৈ পৰে খুব খঙাল হৈ পৰে যদিহে কোনোবা তেওঁৰ ৰুমত প্ৰৱেশ কৰে The opportunity seemed too good to be missed এই সুযোগটো খুব ভাল আছিলে যেটো হেৰুৱাব বিচৰা নাছিলে তেওঁলোকে They peeped round the door তেওঁলোকে জুমি দুৱাৰখনেৰে চালে পিপ মানে জুমি চোৱা saw nobody আৰু কাকো নেদেখিলে and decided to investigate আৰু তেওঁলোকে অনুসন্ধান কৰিবলৈ সিদ্ধান্ত ল'লে investigate মানে আমি জানোৱে সিদ্ধান্ত লোৱা the bed clothes were cold bed clothes মানে বিছনাত পৰা কাপোৰবিলাক ঠাণ্ডা হৈ আছিল কেতিয়া ঠাণ্ডা হৈ থাকে আমি জানো যেতিয়া মানুহ শুই থাকে তেতিয়া তাৰ মানুহৰ গাৰ উষ্ণতাই সেই কাপোৰখনো গৰম কৰি ৰাখে কিন্তু যদি এই বিছনাখন ঠাণ্ডা হৈ থাকে তেতিয়া আমি বুজিম যে তাত বহু সময় ধৰি কোনো মানুহ খোৱা নাছিলে showing that the scientist must have been up for some time এটো দেখুৱাইছিল যে সাইন্টিষ্টজন বহু সময় ধৰি বিছনাত নাছিলে and stranger still the clothes and bandages that he always wore were lying about the room আৰু এটা অদ্ভুত কথা আছিল the clothes কাপোৰবিলাক আৰু bandages that he always wore যিবিলাক তেওঁ পিন্ধি আছিল সদায় were lying about the room tour jote tote pori asile so here we find that the landlord and his wife were very much surprised because there was nobody in the scientist room the scientist usually did not open the door of his room but on that particular day the door was wide open and there was nobody inside the room and the bandages and the clothes the scientist wore were lying on the floor হেনাখন ইনখনৰ মালিক আৰু তেওঁৰ পৰিবাৰে আচৰিত হৈছিল যে সাইন্টিষ্টজনে সাধাৰণতে যিজনে তেওঁৰ দুৱাৰ নখুলে বা কোনোবাই তালে যোৱাটো তেওঁ পছন্দ নকৰে সেইজন সাইন্টিষ্টে তেওঁৰ দুৱাৰখন একদম পুৰাকে খুলি থৈছিল আৰু লগতে তেওঁৰ যিবিলাক কাপোৰ কানি আছিল আৰু বেণ্ডেজেছ তেওঁ অনবৰতে মাৰি থাকিছিলে সেইবিলাক সব মাটিতে পৰি আছিল all of a sudden Mrs. Hall heard a sniff close to her ear হঠাতে all of a sudden মানে হঠাতে Mrs. Hall heard Mrs. Hall শুনিলে a sniff close to her ear কাণৰ কাষতে কোনোবাই এনেকৈ উশাহ লোৱা তেওঁ শুনা পালে sniff মানে উশাহ লোৱা বা উশাহৰ শব্দ A moment later, the hat on the bedpost lifted up and dashed itself into her face. Eta muhurtor pasote, a moment later, the hat, tupitu, on the bedpost, bisonar, ji, khuta asile, khuta nari thua, tupitu, lift up mane, uporle utha. And dashed itself into her face dashed মানে খুব জোৰেৰে খুন্দা মৰা এই মহিলাগৰাকী যিগৰাকী ইনখনৰ মালিকনী আছিল তেওঁৰ মুখত আহি সেই টুপিটোৱে জোৰেৰে খুন্দা মাৰিলেহি then the bedroom chair became alive তাৰ পাছত খোৱা কোঠাত থকা চকীখন সেইখন যেন জাগ্ৰত হৈ পৰিলে springing into the air it charged straight at her legs foremost springing mane to jump suddenly ba hathate jump mari utha
স্প্ৰিংগিং ইন টু দ্য এয়াৰ ওপৰলৈ ঝুপিয়াই উঠিলে ইট চাৰ্জড ষ্ট্ৰেইট এট হাৰ চাৰ্জ মানে ৰাছ ফৰৱাৰ্ড ইন এটেক মানে কাৰোবাক আক্ৰমণ কৰিবৰ মনেৰে আগবাঢ়ি যোৱাটোকে চাৰ্জ বুলি কোৱা হয় গতিকে মহিলাগৰাকীক আক্ৰমণ কৰিবৰ নিমিত্তে এই চকীখন বতাহত জাপ মাৰি উঠিলে আৰু তাৰফালে খেদি গ'ল লেগছ ফৰমষ্ট মানে চকীখনৰ যিকেইটা খুৰা আছিলে সেই খুৰাকেইটা এই মহিলাগৰাকীৰ ফালে টোঁৱাই পেলাই সেই চকীখন সজোৰে তেওঁৰ ফালে আহিবলৈ ধৰিলে এজ she and her husband turned away in terror the extraordinary chair pushed them both out of the room and then appeared to slam and lock the door after them as she and her husband turned away যেতিয়া সেই মহিলাগৰাকী আৰু তেওঁৰ স্বামীয়ে ঘূৰি দিলে ইন টেৰ'ৰ মানে ভয়ত দ্য এক্সট্ৰাঅৰ্ডিনেৰী চেয়াৰ সেই অদ্ভুত চকীখন পুষ্ট দেম বোথ আউট অফ দ্য ৰুম সেই অদ্ভুত চকীখনে তেওঁলোকক যিখন সাধাৰণ চকী নহয় অসাধাৰণ চকীখনে তেওঁলোকক দুয়োকে সেই ৰুমটোৰ পৰা ঠেলি উলিয়াই পঠালে এণ্ড দেন এপিয়াৰ টু স্লেম এণ্ড লক দ্য ড'ৰ আফটাৰ দেম আৰু তাৰ পাছত ধামকৈ দুৱাৰখন বন্ধ হৈ গ'ল আৰু তেওঁলোক ওলাই অহাৰ পাছতেই দুৱাৰখন লক কৰি দিয়া হ'ল মিছেছ হল অলমষ্ট ফেল ডাউন দ্য ষ্টেয়াৰ্ছ ইন হিষ্টৰিক্স মিছেছ হল প্ৰায় পৰিবলৈ লৈছিলে ষ্টেয়াৰকেছকেইটা নামি আহোঁতে হিষ্টৰিক্স মানে অধৈৰ্য হৈ যোৱা বিকামিং পেনিক গতিকে মিছেছ হলে যেতিয়া দেখিলে যে দুৱাৰখন বন্ধ হৈ গৈছে নিজে নিজে আৰু ৰুমটোত কোনো নাই অথচ চকীখন তেওঁৰ ফালে খেদা মাৰি আহিছে সেইবোৰ দেখি শুনি আহি পেলাই তেওঁ ষ্টেয়াৰকেছ যেতিয়া নামিবলৈ লৈছে তেতিয়া তেওঁ মানসিক সন্তুলন হেৰুৱাই পেলোৱাৰ দৰে হৈছে আৰু প্ৰায় পৰিবলৈ ধৰিছিলে she was convinced that the room was haunted by spirits তেওঁ একেবাৰে নিশ্চিত হৈ গৈছিলে কনভিন্সড হৈ গৈছিলে যে সেই ৰুমটোত আত্মাৰ প্ৰৱেশ ঘটিছে and that the stranger had somehow caused these to enter into her furniture আৰু এই অচিনাকি ব্যক্তিজনেই হ'ব যিজনে কেনেবাকৈ এই আত্মাবোৰ তেওঁৰ ফাৰ্নিচাৰ বা আচবাববিলাকত সোমোৱাই দিছে my poor mother used to sit in the chair মোৰ মা আগতে প্ৰায় সেইখন চকীত বহিছিলে she moaned তাই কেকাই ক'লে to think it should rise up against me now এখন এতিয়া মোৰ ফাললৈকে খেদা মাৰি আহিব পৰা হৈছেনে বাৰু অৰ্থাৎ মহিলাগৰাকীয়ে হয়তো ভাবিলে যে তাৰ মাক হয়তো তেওঁৰ প্ৰতি অসন্তুষ্ট হৈছে মৃত মাকগৰাকী হয়তো তেওঁৰ প্ৰতি অসন্তুষ্ট হৈ উঠিছে সেইটো ভাবি তেওঁ দুখ প্ৰকাশ কৰিলে The feeling among the neighbors was that the trouble was caused by witchcraft ওচৰ চুবুৰীয়াসকলৰ অনুভৱ হৈছিলে যে এই অশান্তিবোৰ কিবা যাদু মন্ত্ৰৰ দ্বাৰাহে সংঘটিত কৰা হৈছে কোনোবা যাদুকৰ বা ডাইনীয়ে এই অশান্তিবিলাক যাদু মন্ত্ৰৰ দ্বাৰা সংঘটিত কৰিছে বুলি ওচৰ চুবুৰীয়াসকলৰ অনুভৱ হৈছিলে But witchcraft or not, when news of the burglary at the clergyman's home became known, the strange scientist was strongly suspected of having had a hand in it. কিন্তু কোনোবা যাদু কৰা মহিলা বা ডাইনীয়ে কৰা যাদু মন্ত্ৰৰ প্ৰভাৱ হওক বা নহওক যেতিয়া পুৰোহিতৰ ঘৰত হোৱা চুৰিৰ কথা সকলোৱে গম পালে সকলোৰে মাজত প্ৰচাৰ হ'ল তেতিয়া সকলোৱে সেই বিজ্ঞানীজনক সেই সাইন্টিষ্টজনকে খুব সন্দেহ কৰিবলৈ ধৰিলে যে এই কথাটোতো এই ঘটনাটোতো যে চকীখন লেণ্ডলৰ্ড গৰাকী ৱাইফৰ ফালে খেদা মাৰি আহিছে এই কথাবিলাক বা ৰুমটোত কোনো নাই অথচ টুপিটো উঠি আহিছে এইবিলাকৰ আঁৰত যে সেই সাইন্টিষ্টজন আছে সেই সন্দেহটো তেওঁৰ লোকৰ মনত প্ৰবল হৈ পৰিল
Suspicion grew even stronger when he suddenly produced some ready cash. আৰু সেই সন্দেহ সাসপিশন মানে সন্দেহ গ্ৰিউ সেইটো আৰু বাঢ়ি গ'ল ইভেন ষ্ট্ৰংগাৰ আৰু বেছি বাঢ়ি গ'ল when he suddenly produced যেতিয়া তেওঁ দাঙি ধৰিলে দিলে some ready cash is অলপ টকা কেশ টকা তেওঁ যেতিয়া দিলে তেতিয়া আৰু বেছি সন্দেহ প্ৰবল হৈ পৰিলে though he had admitted not long before that he had no money যিহেতু তেওঁ কিছুদিনৰ আগতে কৈছিলে যে তেওঁৰ হাতত আৰু টকা নাই the village constable was secretly sent for সেই গাঁওখনৰ কনষ্টেবলজনক মনে মনে মাতি পঠোৱা হ'ল instead of waiting for the constable Mrs. Hall went to the scientist কনষ্টেবলজনলৈ বাট চোৱাৰ পৰিৱৰ্তে মিছেছ হল সাইণ্টিষ্টজনৰ ফালে গ'ল who had somehow mysteriously appeared from his empty bedroom যিজনৰ তেওঁৰ খালী বেডৰুমটোৰ পৰা ৰহস্যজনকভাৱে আবিৰ্ভাৱ ঘটিছিল so here we come to know that how he stole money from the clergyman's home and how he became suspected in the mysterious behavior of Mrs. Hall's furniture. Now let us discuss a question. Griffin was rather a lawless person. Comment. Griffin এজন আইন নমনা মানুহ আছিলে এই সম্পৰ্কে মতামত দিবলৈ কৈছে Answer. Griffin was a lawless person. Griffin এজন আইন অমান্য কৰা মানুহ আছিলে Therefore his landlord disliked him. আৰু সেই কাৰণে তেওঁৰ যিটো ঘৰ ভাড়া আছিলে সেই ভাড়া ঘৰৰ মালিকে তেওঁক বেয়া পাইছিলে and try to get rid of him আৰু তেওঁক পৰা মুক্তি পাবলৈ তেওঁ বিচাৰিছিলে in revenge Griffin set fire to the house আৰু প্ৰতিশোধ পৰায়ণ গ্ৰিফিনে সেই ঘৰটোতে জুই লগাই দিলে in order to escape Griffin became invisible আৰু পলাবৰ বাবে গ্ৰিফিন অদৃশ্য হৈ পৰিলে he also attacked a shopkeeper after stealing many things বহুত বস্তু চুৰ কৰি পেলাই তেওঁ দোকানী এজনকো আক্ৰমণ কৰিছিলে যাতে তেওঁ বাচি যাব পাৰে he stole money from the clergyman's home too আৰু তেওঁ ক্লাৰ্জিমেন বা গিৰ্জাৰ পুৰোহিতৰ ঘৰৰ পৰাও টকা চুৰ কৰিছিলে after that he attacked the lady of the inn আৰু তাৰ পাছত তেওঁ যিখন হোটেলত আছিলে সেই হোটেলৰ মালিকনীকো আক্ৰমণ কৰিছিলে all these instances prove that Griffin was a lawless person এই গোটেই ঘটনাবিলাকে প্ৰমাণ কৰে যে গ্ৰিফিন এজন আইন নমনা মানুহ আছিল আইন ভংগকাৰী আছিল we will discuss the remaining part of the lesson and some question answers in our next video till then goodbye